মহারাজ আজীবন পরম ভাগ্য সম্প্রদান করিল ভগ্নীকে মই ক্ষণা হস্পাত্তর হাতত মহারাজ ভগ্নীপতি রূপে মহন্ত্র বসুদেবে আহি মোর ভোজ বংশর গৌরব করিলে উদ্ধার হয় মহারাজ যদিও বা ভগ্নী যাসন বিদায় নাই মোর অলপ বিখাত মহারাজ কি আসরে আসম্বিতে আজি কঙ্কর দুগালত অসুর ধারা মহারাজ বুঝিস হই খবর হে মধুর স্মৃতি আজি মো বারুকই বিহ্বল করে তুলিস মহারাজ দাদা দাদা বলে অপত্য স্নেহ মায়ার বান্ধুরে বাঁধি রখা প্রাণাধিক স্নেহর ভাবিনি দৈবকে হাজি খন্তে গুছি যাব বসুদেবর গৃহ মহারাজ শূন্য শূন্য হব এই কঙ্কর রাজ প্রাসাদ মহারাজ দৈবকী অবিহনে শূন্য হব কঙ্কর হৃদয় মহারাজ এই যে হয়েছে জগতর চিরন্তন রীতি পুত্র হলে গৃহ শুভা করে পরকন্যায় আর কন্যা হলে গতি করে পরর গৃহে মহারাজ আপুনিয়ে হয় যদি শোকত ব্যাকুল আজলি দৈবকীক বাৰু কোনে সান্তনা দিব মহারাজ নাই নাই মহারাজ এই আমার আনন্দ রস হৌ আসুয়া আজি মথুরা পাখি আনন্দ উত্রাউল হল ভগ্নীপতি রূপে মহন্ত বসুদেব পায় আর এই রাজপ্রাসাদের প্রত্যেকটা ধূলিকণায় আনন্দ মতলিয়া জয় বসুদেব পায় কালকেতু মহারাজ যে বাদরে সম্পন্ন হল মোর ভগ্নীর বিবাহ সামাজতে যৌতুক উৎসর্গারাজি আজি এই খোকলবোৰ দিয়া হয় রথ উপসায় পরযাত্রী কন্যার লগত মহারাজ সাজু আছে সকলো 18খন রথ যাব রত্নেৰে ৰঞ্জিত বেশ 15,000 ঘোঁৰা চমৎকার 400 হাতী বাহ আৰু লগত যাব দখী দুখৰো অধিক অপেক্ষিছো মাথো তজু আদেশৰ বাবে ধন্য ধন্য মহারাজ উপযুক্ত সেনাপতি তুমি মথুরা রাজন নিজে মই ধরিলই রথর বাগজুরি বরকন্যার যাত্রার রথ নে মাগুয়াই লোভীম অপার আনন্দ রথর সালক আর সঙ্গী হই যাবা তুমি ঘোড়া সেকুরায় অস্তে হস্তে কুভত্রিত হই আকাশরে পরা দেবতায় সাই রব মথুরা কঙ্খ আয়োজন করা ভগিনী দৈবকী রে বিবাহ মুহূর্ত মহারাজ দরা কইনার বিদায়ের শুভলগ্ন আহি হল উপস্থিত দেখি না ঘোড়া দুটি করা গই সংযোগ আর মই যাও বসুদেব দৈবকীর বিদায় হল ব্যবস্থা হাল মহারাজ
তই এইদৰে বিদায়ৰ সন্ধিক্ষণ কন্দাকত কৰি আৰু মোক তই বিবল কৰি নতুলিবি কৰ্তব্যৰ কাৰণত পৰি কৰিছিলো যদি তোক কেতিয়াবা ৰুহ ব্যৱহাৰ এই বিদায়ৰ সন্ধিক্ষণত তই মোৰ এবাৰ মুখলৈ চাই সকলোবোৰ পাহৰি দৈৱকী শৈশৱৰ পৰা তই যি অপত্য ভাতৃ স্নেহেৰে মোক বান্ধি ৰাখিলি এয়া মোৰ কোনোদিনে বিস্মিত নহব তই কিন্তু কন্দা কটা নকৰিবি এয়া তোৰ জীৱনৰ শুভ লগ্ন আহ দৈৱকী আহ পুনৰ মই মুক্ত কৰি মোৰ হৃদয়ৰ দ্বাৰ দিছো আশীৰ্বাদ বিধিয়ে মিলাই যেন দুয়োকে সৰগৰ উঠাব নাকান্দিবি বসুদেৱ পৰম মিত্ৰ মোৰ বিবাহ যদিও বা দেৱতাৰ নিবন্ধ তোমাৰ দৰে সুযোগ্য পাত্ৰৰ হাতত সম্প্ৰদান কৰি ভগিনী আনন্দিত আজি এই মথুৰাবাসী আনন্দিত নিজে মই কংস মহাৰাজ তেনে আজলি তাই দেখাতে কোনোদিনই কষ্টর মুখ তাই বলে রাজপ্রাসাদ বসুদেৱ তোমার অপত্য স্নেহৰ পৰা যাতে তাই কোনোদিনে বঞ্চিত নহয় তাকে মই কৰিছো কামনা ৰাজন আদেশৰ মই নকৰো লংঘন নাকান্দিবি দৈৱ হও আছা তোর বিদায়ৰ বাবে মই সুবৰ্ণ ৰথ প্ৰস্তুত কৰি ৰাখিছো আৰু মই আজি নহয় মথুৰা নিপতি কং আজি মই ৰথৰ সাৰথি নিজে মই ধৰি লৈ ৰথৰ বাগজুৰি দুয়োটিকে লৈ যাম যদুপুৰী ওলা বসুদেৱ সুবৰ্ণ ৰথত উঠি এবে যাত্ৰা কৰিবা আপোন গৃহ আহ
ভোলা বহুদা সাবধান মনে করে সাবধান কঙ্খ সাবধান কঙ্খ ওকেই উদ্দেশ্য করি কয় কোনো ভাই আর মানুষ পথা সাবধান সাবধান কঙ্খ আই এই দৈবকীর বিয়াপতি মহা সমারোহে আনন্দত আপন পাহরা আতিতই মূর্খ কঙ্খ এই দৈবকীর গর্ভজাত অস্তম সন্তানে সংহার করিব তোক অবলীলাক্রমে মরণৰ দিনটোৰ দুৰন্ত অখৰ কাক চাপি আহে দিনে দিনে তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব মোক মেষা দৈবকী মেষা সঁচা দেবতার চক্ৰান্ত মিছা সঁচা মনত পেলাহেই ধৈৰ্য্যতিৰ অভিশাপ মনত পেলাহেই ধৈৰ্য্যতিৰ অভিশাপ মনত পেলাহেই ধৈৰ্য্যতিৰ অভিশাপ মাতুল খাতি সন্তানৰ জননী হব দৈবকী এই জানো সঁচা মহাৰাজ অতি সঁচা মনত পৰিছে সেই ধৈৰ্য্যতিৰ অভিশাপ আপন পাহৰা হৈ আনন্দতে আজি কংসই পাহৰিছে আপোনাৰ ভূত ভৱিষ্যত সাৱধান কৰি দিছে মোক আকাশী বাণীয়ে ঘূৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতো মহাৰাজ ঘৰুৱা ঘৰুৱা বিজুলী বেগেৰে তব দেখিত তৰোৱাল আনন্দ তুন্মত্ত প্ৰদা বলাও লৌৰি মিত্র মিত্র মোর কোনো নাই ভদ্র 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 সকলতে বাধ করা যাকে চতে পুয়া এফালরে পরা বলিয়া দতাল খাতি জুড়ে জুড়ে আনি মেলে দিয়া মথুরার প্রজা সাগর আনন্দ আনন্দ রুদ্ধ ও কাজী ধ্বংস ধুমুহা অদেখ ক্ষীরোধার্য মহারাজ শত্রুক বিনাশ তাই হৈছে এই কালকেতুৰ প্ৰধান কৰ্তব্য কালকেতু সদায় উদ্গ্ৰীৱ হৈ থাকে শুনিবলৈ আদেশ আপোনাৰ আদেশ পালে এই কাল শত্ৰু কালকত কোনেও নাপাব নিষ্ঠাৰ নিচিনিলে যি কংস চূড়ামণি নিচিনিলে যি কালকেতুৰ তীক্ষ্ণ তৰোৱালৰ প্ৰচণ্ড প্ৰতাপ
হয় নাই মহারাজ, পলাকত প্রণয়ন দামনল চলাই তুলিবুনাই তীক্ষ্ণ কিরে হত্যুক করিম সারকার। কেননা খোকন বলা আকবর হিজাম। মহারাজ বসুদেব, নতুন মিটিং হারু স্নেহর ভগিনী দৈবকী ভবিষ্যৎ ভাগ্যলিপি মোর খুনির গান পাতে যে আনন্দ তথির আগ্রহের ময় তুই তাকে বাঁধি দিলু সেই মিলনে ভাবে করিছে ঘুখনা ও শিরতে কংসর বরণ। হে আভরা অপার আনন্দ ময় যে করিল প্রদান, তারে ক্ষুণ্ণ প্রতিদান হসিরতে কঙ্কর মরণ। কি করিবা বসুদেব, অমৃতাৎ করাল বেশ বেশ কথা সেই হব নহব অন্যথা। স্নেহ মায়া মমতা মোর আসিল যত মানে বিসজ্জিল সকলতেময় ইয়েতি মুহূর্ত অন্ধরে অমন্ধরে নাকি পাখে ভাই দিল দয়াই খর্গ খাওয়াতে দয়কের করিম হিরস্যের মুক্ত খাব খুঁজা কঙ্কর জীবনের মৃত্যুর দ্বারে তমেবে রুদ্ধ করিবই শিরকাল লয় আজু পিঠাসিনী। দাদা কি গায়ে তো অনর্থ মই লব লাগে মৃত্যুদণ্ড আজি কি গায়ে তো মথুরায় নিরীহ প্রজায় শাস্তি পায় বিনা অপরাধে রজা হই রাক্ষস মূর্তিরে মানব নামত কিয় কলঙ্ক আনিছা দাদা, কিয় দাদা, কিয় আই পিঠাসিনী নাই নাই তোর কোনো অপরাধী নহি কোনো আজি এই মথুরার প্রজা। যত মানে অপরাধ এই মূর্খ কঙ্কর, যত মানে অপরাধ এই মূর্খ কঙ্কর। এই কো বসুদেব এবার সে মন্তব্য তোমার কোনে জানে কোনে করে কিবা অপরাধ কবলৈ কিবা আছে মোৰ আৰু কলেও জানো তুমি শুনিবা সঁচাই। বসুদেব ৰজা তুমি সৰ্বশক্তিমান। সঁচা কথা বসুদেব। সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হয় ইচ্ছাতে তোমাৰ। সঁচা কথা বসুদেব। আৰু এই গৰ্বেৰে গৰ্বিত তোমাৰ শিৰে আজি সীমাটি লংঘিছে। হত্যা কৰি ভগিনীক নিজৰ বসুদেব মৰণকো তুমি ৰোধিব খুজিছা। পরিহাক্ষে নালাগে করিব বসুদেব, তোমার কথাই সঁচা। রজা মই যেনে ইচ্ছা মোর তেনে বিধান। প্রথমতে দয়কিক করিম সংহার, তার পিছত সাম্ভাল ধরে কিবা তরে দয়কির গর্ভজাত অষ্টম সন্তানে কঙ্খ করিব নিধন। পিখাসি পিখাসিনী আজু আজু দাদা, আজু আছো প্রত্যেক মুহূর্তত। কিন্তু দাদা ধরক জানিবা বীর তুমি মহাশক্তিমান।
তথাপিও দেখা পাই সন্মুখত সৌ মৰণৰ শব্দ প্ৰহেলিকা দৈৱকী জীৱাধৰে কঁপিছা ভয়ত এই দৈৱকী তেনে মৰণৰ নামত বিচলিত নহয় তেনোৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত দৈৱকী তুমি হেনো মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ ৰাখিক বুলি হাঁহি মুখে লংহিৰ পাতি দেৱী সঁচা কথা ৰাজন এনে কাৰ্য অতিকে অশুভ নাৰী হত্যা অগ্নি হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় ৰখি শ্ৰী ৰাজন বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা শুনাৰা এনে কাম কৰা যদি বিনা প্ৰয়োজনে যুগে যুগে জগতৰ বীৰৰ সমাজে হতমুখে তোমাকেই কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে নলব মোৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত সাপ পুহি গাখীৰ খুৱাই এই কংস মহাৰাজে জগতত বীৰ বুলি দিব পৰিচয় বঢ়িয়া যুক্তি তোমাৰ আচলতে হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ ইয়াৰো আছে সহজ উপায় কি ৰাজ দৈৱকী থাকিব জীয়াই মিছা আৰু তোমাৰো একো অনিষ্ট নহব ঠিক কোৱা বসুদেৱ হয় ৰাজ কৰ জোৰে মই তোমাক কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা নাজানাব তেনোৱা প্ৰাৰ্থনা দৈগীৰ গৰ্ভজাত অষ্টম সন্তানে কংসক কৰিব নিধন নাৰায় দৈৱকীৰ প্ৰাণ ভিক্ষা অসম্ভৱ তাৰ পৰিৱৰ্তে কি বসুদেৱ আৰু তাৰ পৰিৱৰ্তে ৰাজন কি দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হব এটি এটি কৰি তুলি দিম মই তোমাৰ হাতত হত্যা কৰি সিহঁতক সাৱধান হবা তুমি নিজ ইচ্ছামতে পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱ শিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময়ে মোৰ জীৱন ভিক্ষাৰ নাই প্ৰয়োজন বসুদেৱ আৰিবানে পালিব প্ৰতিজ্ঞা নিজৰ আৰিবানে বিসজ্জিব স্নেহ আপোন সন্তানৰ যদি পাৰা তাই মোৰ অলপোৱা পুত্ৰী
ৰজা তুমি তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো এই পিশাচিনী তীধৰ নৰপতি তুমি ৰজা মাথো আমি আশ্রিত তোমার দুর্বল আমার উপরা প্রবল শক্তিরে মুহূর্ততে কাহি লব পারা জীবা আছে সকলো আমার তথাপিতো কও শুনা মিছা মই নকও কদাপি সাক্ষী কৰি চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ দেৱ দেৱীগণ পুনবাৰ কৰিছো মই ভীষণ প্ৰতিজ্ঞা প্ৰাণন দেও মই প্ৰতিজ্ঞা পালে দেৱী মই যে প্ৰতিজ্ঞাবদ্ধ এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে স্থিৰ নেত্ৰে চাবলৈ ছিন্নভীৰ আপোন সন্তানৰ নিজকে কৰাকৈ প্ৰস্তুত ধন্য কালকেতো ধন্য দেখক জগতে আজি বুঝক জগতে আজি কংসৰ ক্ষমতা কংসৰ শক্তি কংসৰ পৰাক্ৰম লীলা বন্ধ কৰা দাদা বন্ধ কৰা ঐ পিশাচিনী মাতুল ঘাটি সন্তানৰ জননী হবি তই মাতুল ঘাটি সন্তানৰ জননী হবি তই যা পিশাচিনী ভগৱান নিচেই ওচৰত দেৱী